नमस्कार बंधुसकल, मैं अभिजित मोर यूट्यूब चेनेल आपनालोक स्वागत जानसो। आज ये भिडिओटी मैं आपनालोकर बाबे लई आइछो काटी बिहुर ऊपरत। काटी बिहुर हरु हरु किसुमान नीति नियम आपनालोकक देखुवाबर बाबे ए भिडिओटो मैं तैयार करी लई आइछो। आशा करू सकले भिडिओटो चाइ भाल पाबो। आपनालोके निश्चय देखिसे एतिया साकी ज एटा मम जलुवा होइसे, साकीओ दुइ एखन इयाते आसे, सकलोखिनि কি সুন্দৰভাৱে সজোৱাই তোলা হৈছে। কাতি বিহু উপলক্ষে পোহৰৰ এটা ব্যৱস্থা কৰা হৈছে। এয়া আমি ওলাই গৈছোঁ কাতি বিহুৰ পথাৰত চাকি বন্তি জ্বলাম বুলি। গতিকে আপোনালোকে দেখিছে আমি সদল বলেই ওলাই গৈছোঁ, কিন্তু এই আগত যোৱা সৰু সৰু ল'ৰা ছোৱালীকেইটা আমি পথাৰৰ মাজলৈ নিবলৈ বিচৰা নাই, সেয়ে সিহঁতক ফুচুলাই মনে মনে আগলৈ পঠাই দিছোঁ। আৰু আমি এই বাৰীৰ যি জপনা, জপনাৰে আমি পথাৰ দৰালৈ যাম। চ' ৰাস্তাটো অকণমান দীঘলীয়া, আমি তাকে ক্ৰপ কৰিম ভিডিঅ'টো। আৰু ভিডিঅ'টো ক্ৰপ কৰি আপোনালোকক পাছৰখিনি আমি দেখাবলৈ যত্ন কৰিম। এইখন আমাৰেই বাৰী আৰু বাৰীৰ মাজেৰে আমি গৈছোঁ পিছৰ পথাৰ দৰালৈ। পিছৰ পথাৰডৰা যথেষ্ট ডাঙৰ হয় আৰু তাতে আমাৰ নিজৰ মাটি আছে আৰু আনৰো মাটি আছে। সকলো আমাৰ মাটি নহয়, আমাৰ মাটি ইমান বিশেষ নাই। যদিও আমি পৰম্পৰাগতভাৱে কাতি বিহুত যি চাকি বন্তি জ্বলোৱা হয় সেই যি কৰ্মভাগী আমি সেইভাগী সদায় কৰোঁ আৰু কৰিবলৈ আমি আগবাঢ়িছোঁ। বলকচোন আমাৰ লগত থাকক আৰু ভিডিঅ'টো উপভোগ কৰক। বন্ধুসকল, এতিয়ালৈকে মই ভইচ অভাৰ কৰি আছিলোঁ, এতিয়াৰ পৰা যিটো অৰিজিনেল ৰেকৰ্ডিঙত হৈছে সেই অডিঅ'টোকে আপোনালোকে শুনিবলৈ পাব। কাতি বিহু উপলক্ষে আজি পথাৰত চাকি জ্বলাবলৈ আমি আহি আছোঁ। পথাৰৰ মাজলৈ আহিছোঁ, নিজৰ পথাৰলৈ আহিছোঁ। এইখিনি বহুত ডাঙৰ পথাৰ হয় এখন, কিন্তু বৰ্তমান আমি নিজৰ মাটিত চাকিখন জ্বলাম। পোক পতংগ যাবৰ বাবে যি নীতি নিয়মৰ মাজেৰে কাতি বিহু পালন কৰা হয় সেইধৰণেৰে। লগতে লৈ আহিছোঁ কলৰ পৰা বনোৱা মূঢ়া, য'ত চাকি গছ আমি প্ৰজ্বলন কৰিব পাৰিম, ৰাখিব পাৰিম। এইফালে দেখাই দিছোঁ দেই, আমি প্ৰথমতে ৰাখি লওঁ এডাল। বৰষুণ দিয়াৰ চান্স আছে পুৰা পুৰা, বহুত বেয়া বতৰ কৰাৰ চান্স আছে। বৰ্তমান মেঘে গাজিয়ে আছে, শুনা পাইছে আপোনালোকে নিশ্চয়। চ' আমি এইডোখৰতে দিম নেকি, সেইডোখৰত ধান ওলোৱা ডোখৰত দিবা নেকি? অঁ, ধান ওলোৱা ডোখৰতে দিম। বেষ্ট হ'ব, বেষ্ট হ'ব। আমি মাজত দিম, মাজত, মাজলৈ জ্বলাম হা, এনেকুৱা মাজলৈ, মাজলৈ আহা, এনেকৈ লাহে লাহে আহিবা হা, একদম চেণ্টাৰত দিম। এইডোখৰতে দিম হা, বাছ। বাছ টান হ'লে হৈ গ'ল, ধুনীয়াকৈ হৈ গৈছে, লগাব পাৰা। কলপাত তাত দিবলৈ ৰ'ব জানো, ৰ'বনে নৰয় জানো, ৰ'ব লাগে। অঁ ৰ'ব ৰ'ব, চাকিখন ঘৰলৈ থাকিব নহয়, চাকিখনক সৰহকৈ তেল ঢালিব লাগিব। ডাঙৰ চাকি অনা হৈছে ন? অঁ হৈ যাব। পূবফালে দিব লাগিব ন? এইটো পূবফালে জানো মই, এইটো চাইডে আমাৰ পূবফালে। চাকিখন জ্বলোৱা চাকি নিচিনা হ'ব নহয়, মায়ে সেই অলপ অলপ দিব। অঁ অলপ অলপ জ্বলাই মানে নিয়ম কৰি থৈছে ন? নিয়ম মানে কি, হেৰি কৰি থৈছে নেকি? গোটেইখন চাকিয়ে তেনেকুৱা মানে, অঁ মায়ে কৰিলে বুলি ভাবিছোঁ। মই খালি নিয়ম কিবা ধূপডাল তুমি ক'ত খুচিবা? অঁ এই হেৰিয়ত ভাল হ'ব, প্ৰথমতে জ্বলাই লোৱা।
পোক পতংগ যাবলৈ চাকি জ্বলোৱা হয় নহয় জানো, সেইটোৱে নিয়ম আচলতে। কিহৰ কাৰণে দূৰ তাতে খুচি দিলে হ'ল? এইফালে এডাল খুচি দিয়া আৰু গোটেই চাকিখনো কভাৰ কৰি দিব, ভালেই হ'ব। হ'ব চাকিখন আৰামছে হ'ব, এইফালে এডাল খুচি দিয়া ধুনীয়াকৈ। অলপ জোকডাল আৰু সেচি দিয়া, বহুত বতৰটো বৰ ঠিক কৰা নাই, বুজিছানে কিমান বেয়া হৈছে বতৰটো। কোৱা এতিয়া পুৰা পিয়ৰলি ধাননিৰ মাজতে আছো আমি। গোটেই চাৰিওফালে দেখা দিছোঁ ঠিক আছে। হ'ব ঠিক আছে, সামৰণি মাৰিছোঁ হা। আমি পথাৰৰ মাজত চাকি জ্বলোৱাৰ পাছত এতিয়া ঘৰলৈ উভতিছোঁ, সন্ধ্যা সময়। আপোনালোকে দেখিবলৈ পাইছে ফ্লাছটো যদি অন কৰি দিওঁ হয়তো অলপ ভাল হ'ব, ফ্লাছটো অন নহয় যিহেতু মোৰ ল' বেটেৰী দেখাইছে। গতিকে আমি এতিয়া ঘৰলৈ আছোঁ, দেখিছে। চ' আমাৰ পৰম্পৰা আমি সদায় ৰাখিব লাগিব, পৰম্পৰা যদি আমি আনক দেখাব নোৱাৰোঁ নিজৰ পৰম্পৰা, তেতিয়াহ'লে আমি কেতিয়াও নিজকে অসমীয়া বুলি পৰিচয় দিব নোৱাৰিম। গতিকে অসমীয়া বুলি পৰিচয় দিবলৈ হ'লে আমাৰ তিনিটা বিহু ভিতৰত অন্যতম কাতি বিহুক আমি উদযাপন কৰিব লাগিব আৰু সেইমতে উদযাপন কৰিব লাগিব যিমতে আমাক অতীজত পৰম্পৰাগতভাৱে উদযাপন কৰি অহা হৈছিল। আমি যিহেতু পাহৰি গৈছোঁ এইবিলাক নীতি নিয়ম, কিন্তু আমি এই নীতি নিয়মবিলাক আকৌ উভতাই আনিব লাগিব। গাঁও অঞ্চলত আজিকালি প্ৰায় অঞ্চলত বাদো দিছে, কিন্তু সেইটো নহয়, আমি পশ্চিমীয়া সংস্কৃতিৰ লগত ইমানেই উটি ভাঁহি গৈছোঁ যে আমাৰ নিজৰ পৰম্পৰাবিলাক সম্পূৰ্ণৰূপে আমি পাহৰি যোৱাৰ দৰে হৈছে, কিন্তু আমি তেনেকুৱা কৰিলে নহ'ব। এতিয়া এই পৰম্পৰাবিলাক আমি যিকোনো মাধ্যমেৰে সকলোৰে আগত দাঙি ধৰিব লাগিব, উপস্থাপন কৰিব লাগিব। এই ভিডিঅ'টো বনোৱাৰ মূল উদ্দেশ্য হৈছে আমাৰ সংস্কৃতি প্ৰসাৰ কৰা, আমাৰ সংস্কৃতি দেখুওৱা আনৰ আগত, গতিকে আৰু বেলেগ একো উদ্দেশ্য নাই। চ' সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰিব যদি ভাবে নিজকে অসমীয়া বুলি আৰু লগতে অসমীয়া সংস্কৃতি জীয়াই থাকিব লাগে বুলি যদি ভাবে, নিশ্চয় শ্বেয়াৰ কৰিব ভিডিঅ'টো সকলোৰে লগত। ধন্যবাদ থাকিল সকলোকে, কাতি বিহু সকলোকে শুভেচ্ছা থাকিল, ধন্যবাদ।